এইকেইটা নহ'লে কৈছোঁৱেই আপোনাৰ প্ৰতিটো ভিডিঅ'তে কওঁ মই যে মেকানিক আৰু ইলেক্ট্ৰিচিয়ান নহ'লে এটা ৰিগ ষ্টাৰ্ট নহয়। কাৰণ গুড মৰ্ণিং আৰু বহুত দিনৰ পাছত আগতে পুৰণি ভিডিঅ'বিলাক মই ইউটিউবত দি আছিলোঁ, কাৰণ আগৰ ইউটিউব চেনেলটো মোৰ বন্ধ হৈ গৈছিলে। গতিকে যিবিলাকে মোৰ আগৰ ইউটিউব চেনেলটো চোৱা নাই ভিডিঅ'বিলাক, সেইকাৰণে এই চেনেলটোত পুনৰ আপলোড কৰিছোঁ। গতিকে ভিডিঅ'বিলাক যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব, ভিডিঅ'বিলাক চাব। যিবিলাক বুজি নাপায় আপোনালোকে কমেণ্ট কৰিব বা মেছেজ কৰিব, মই বুজাবলৈ শিকাবলৈ চেষ্টা কৰিম। তো বেছি দেৰি নকৰি ব'লক ভিডিঅ' আৰম্ভ কৰোঁ। তো আজিৰ টপিকটো অলপ ভুলকৈ অলপ অইলত কাম কৰিবলৈ বা ৰিগত কাম কৰিবলৈ কিহে লাগে বুলি ক'লে, মানে কি কোৰ্চ লাগে হ'ব লাগিছিলে। মই কোৰ্চটো তলত দি দিছে বাৰু ভাইটিজনে, বুজি পাইছোঁ। চাওক, এটা ৰিগত কাম কৰিবলৈ কোৰ্চ, ইয়াত ৰিগত মেকানিক আৰু ইলেক্ট্ৰিচিয়ান এইকেইটা মষ্ট ইম্পৰ্টেণ্ট কোৰ্চ হয়। এই কোৰ্চকেইটা যদি কৰে আপুনি ৰিগত কাম পাবই। মানে এই মেকানিক আৰু ইলেক্ট্ৰিচিয়ান এইকেইটা নহ'লে, কৈছোঁৱেই আপোনাৰ প্ৰতিটো ভিডিঅ'তে কওঁ মই যে মেকানিক আৰু ইলেক্ট্ৰিচিয়ান নহ'লে এটা ৰিগ ষ্টাৰ্ট নহয়। কাৰণ মেকানিকেলৰ ইঞ্জিনবিলাক বহুত ডাঙৰ আছে। এইবিলাক ইঞ্জিন ষ্টাৰ্ট কৰিবলৈ মেকানিক লাগিব, ইলেক্ট্ৰিচিয়ান লাগিব। তো এনেকুৱা ধৰণৰ আমাৰ ৰিগ ছাইডতে আমাৰ পাৱাৰ পেক যিকেইটা আমাৰ মেইন ইঞ্জিন, সেইকেইটা 4টা থাকে, ডাঙৰ ইঞ্জিন। তো সেইকেইটা অলপ ফটোত দেখাই দিছোঁ আপোনালোকক। এনেকুৱা ডাঙৰ ইঞ্জিনবিলাক থাকে, এইফালে দেখাই দিছোঁ। তো সেনেকুৱা ইঞ্জিনবিলাক থাকে। তো সেই ইঞ্জিনকেইটা ষ্টাৰ্ট কৰিবলৈ মেকানিক লাগিব, ইলেক্ট্ৰিচিয়ান লাগিব। দুইজনে প্ৰয়োজন হয়, মেকানিক আৰু ইলেক্ট্ৰিচিয়ান। এজন নহ'লে এজন নচলে, ইজন নহ'লে সিজন, মানে মেকানিক আৰু ইলেক্ট্ৰিচিয়ান ভাই বুলি কওঁ আৰু আমি ৰিগবিলাকত। তো আপোনালোকে যদি ৰিগত কাম কৰিম বুলি ভাবিছে, অইলৰ ৰিগত বা প্ৰাইভেট ড্ৰিলিং ৰিগত হওক, আপোনালোকে মেকানিক আৰু ইলেক্ট্ৰিচিয়ান কোৰ্চটো পঢ়ক। তো তেতিয়াহ'লে আপুনি ৰিগত কাম কৰিবলৈ সুবিধা হ'ব। মানে এইকেইটা ট্ৰেডৰ ওপৰত বহুতখিনি চাকৰি ওলায় প্ৰাইভেট ৰিগত, আৰু এইকেইটা ট্ৰেডৰ ওপৰতে ৰিগৰ চাকৰিবিলাক হয়। আৰু ড্ৰিলিং ছাইডত কাম কৰিবলৈ হ'লে এই মেকানিকৰ চাৰ্টিফিকেটখন বহুত প্ৰয়োজনীয়। ইলেক্ট্ৰিচিয়ানখন অকণমান কম প্ৰয়োজন হ'লেও ড্ৰিলিং ছাইডত মেকানিকেলৰ চাৰ্টিফিকেটখন বহুতখিনি প্ৰয়োজন। তো গতিকে আপুনি যদি ৰিগত কাম কৰিম বুলি ভাবিছে, তেতিয়াহ'লে আপুনি মেকানিক নাইবা ইলেক্ট্ৰিচিয়ান এই দুটাৰ ভিতৰত পঢ়ক। আৰু আছে বাৰু পাম্প ফিটাৰ আছে, AC মেকানিক আছে। AC মেকানিকো কিন্তু বহুত প্ৰয়োজন, কাৰণ ড্ৰিলিং ৰিগবিলাকত আমাৰ যিবিলাক বাংক হাউচ থাকে, অলপ ছাইডত যিটো বাংক হাউচ থাকে, সেই বাংক হাউচবিলাক প্ৰতিটো জেগাতে এটা AC থাকে। আৰু AC কেইটা বনাবৰ কাৰণে AC মেকানিকৰ বহুত প্ৰয়োজন। আৰু আমাৰ বাংকেইটাত থকা ঘৰকেইটাতে AC থাকে এনেকুৱা কথা নহয়। আমাৰ যিবিলাক ইঞ্জিন থাকে সেইবিলাকতো আমাৰ ACৰ বহুত প্ৰয়োজন। গতিকে আপুনি AC মেকানিকো পঢ়ি ৰিগত এপ্লাই কৰিব পাৰে। তো এইকেইটা ট্ৰেড আপোনালোকে পঢ়ি মেলি ৰিগত এপ্লাই কৰিব পাৰে। তো বুজি পাইছে কথাটো। যদি বৰ বেছি দীঘলীয়াকৈ ভিডিঅ'বিলাক বনাবলৈ মই বিচৰা নাই, কাৰণ আপোনালোকে চায়ো বৰিং পাব। তো সেইকেইটা পঢ়িব আপুনি। ইলেক্ট্ৰিচিয়ান, মেকানিক, মানে ডিজেল মেকানিক, ইলেক্ট্ৰিচিয়ান আৰু AC মেকানিক পঢ়িব পাৰে। তো ভিডিঅ' চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আপোনালোকৰ সুন্দৰ কমেণ্টবিলাকে মোক বহুতখিনি মটিভেট কৰে, ভিডিঅ' বনাবলৈ সুবিধাখন পাওঁ আপোনালোকৰ কাৰণে। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। যদি ইউটিউবত চাই আছে, ৰিগ চাইট লাইভ বুলি এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু ফেচবুকত চাই আছে যদি ফ'ল' কৰিব গগৈ জিতুল পেজটো। জয় আই অসম।